ओके साइज से ये बच्चा यूट्यूब चैनल आज जी भिडिओ से ये भिडिओ खूब इम्पर्टेन्ट कारण मूक बहु छात्र छात्री एट प्रश्न सोलोक बोले कैसे कोनोबाय जी आमार स्किल पेपर थके अर्थात स्किल एनहेन्समेंट कोर्स चमुक एस ई सी पेपर परीक्षा जुग है अर्थात जी नम्बर से नम्बर तो जुग है ना गए यह भिडिओ तार ऊपर आलोचना विचार आशा करोटे किसुपरमाणे हम उपकृत कर কিন্তু ভিডিওটোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি ল'ব গতিকে এতিয়া হওক আজিৰ আমি মূল ভিডিওটো আৰম্ভ কৰোঁ এতিয়া চাওক এইবাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা দিছিলে তেওঁলোকৰ বহুতে মোক এটা প্ৰশ্ন সুধি আছে যে যিখন তেওঁলোকৰ এছ ই চি স্কিল এনহেন্সমেণ্ট কোৰ্চ তাৰ যিটো নম্বৰ আছে সেই নম্বৰটো ফাইনেল পৰীক্ষা যোগ নহয় নেকি তেওঁলোকে কৈছিলে যে তেওঁলোকক কোনোবাই কৈছে যে সেইখন পৰীক্ষাত যি নম্বৰ পাব সেই নম্বৰটো মাৰ্কশ্বিটৰ যোগ নহয় কিন্তু যদি ফেইল কৰে তেতিয়াহ'লে গোটেই যি ছেমিষ্টাৰটো আছে ছেমিষ্টাৰত যিমানবিলাক বিষয় আছে বা গোটেই ছেমিষ্টাৰত যিমানকেইখন পেপাৰ আছে সেই গোটেই পেপাৰত ফেইল কৰিব তেওঁলোকে গতিকে চাওক এই যিটো ইনফৰমেশ্যন আছে এই ইনফৰমেশ্যনটো একেবাৰে ফেক্ট হয় এই যিখিনি কথা কৈছে জানেই কৈছে নে নজনাকৈ কৈছে সেইটো নাজানো কিন্তু 110% এইটো মিছা কথা কৈছে আপোনালোকক আপোনালোকৰ যিমানকেইখন পেপাৰ আছে গোটেইকেইখন পেপাৰৰ নম্বৰে যে আপোনালোকৰ যি ছেমিষ্টাৰৰ পৰীক্ষা আছে পৰীক্ষাত যোগ হ'ব গতিকে এনেকুৱা নহয় যে আপোনালোকে এখন পেপাৰত কম গুৰুত্ব দিব আন এখন পেপাৰত বেছি গুৰুত্ব দিব বা এখন পেপাৰৰ নম্বৰ যোগ হ'ব আনখন পেপাৰৰ নম্বৰ যোগ নহয় তেনেকুৱা নহয় আপোনালোকৰ যিমানকেইখন পেপাৰ আছে সকলো পেপাৰৰে গুৰুত্ব সমানে যি ছাবজেক্টেই নহওক এম ডি চিয়ে হওক ভি এ চিয়ে হওক এছ চি চিয়ে হওক কোড ওৱান কোড টু কোড থ্ৰীয়ে হওক সকলোবিলাক পেপাৰৰে সকলোবিলাক ছাবজেক্টৰে পৰীক্ষাৰ নম্বৰ যোগ হ'ব গতিকে ইনফৰমেশ্যনটো আপোনালোকক দিলোঁ যদি ইয়াৰ বিষয়ে অধিক জানিব বিচাৰে তেতিয়াহ'লে আগৰ আপোনালোকৰ যিসমূহ ছাত্ৰ ছাত্ৰী আছিল সেই ছাত্ৰ ছাত্ৰীসমূহৰ যিসমূহ মাৰ্কশ্বিট আছিল সেই মাৰ্কশ্বিটসমূহ আপোনালোকে চাব পাৰে তাত যি এছ চি চি পেপাৰ আছিলে এছ চি চি পেপাৰৰ নম্বৰো যোগ হৈছে মই ইনফৰমেশ্যনটো আপোনালোকক দিলোঁ নিশ্চয় অলপ হ'লেও উপকৃত কৰিছে যদি ভাবে আপোনালোকক এই ভিডিঅ'তে কিছু পৰিমাণে উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো লাইক কৰিব এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা ইপাথশালা ইউটিউব চেনেল নতুনকৈ আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিলে ইপাথশালা পৰিয়ালৰ এজন গুৰুত্বপূৰ্ণ সদস্য অন্য এটা ভিডিঅ'টো পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই যদি কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ ধন্যবাদ জয় অসম।